নমস্কার স্বাগতম জানাইছো আপুনি আছে দুপৰ সংবাদ ষ্টুডিঅত মই গীতাশ্রী আৰু প্ৰথমটো খবৰ সামগ্ৰীত ফ্লাইং স্কোয়াডৰ বাহন এখন দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাৰ মৃত্যু ঘটিছে ফ্লাইং স্কোয়াডৰ বিষয়াৰ পুনৰ কৈছো এই দুৰ্ঘটনা ফ্লাইং স্কোয়াডৰ বাহন দুৰ্ঘটনাত পতিত হৈছে আৰু সামগ্ৰীত এই দুৰ্ঘটনা ফ্লাইং স্কোয়াডৰ বাহন দুৰ্ঘটনাত পতিত হৈ মৃত্যু ঘটিছে এগৰাকী বিষয়াৰ মৃত ফ্লাইং স্কোয়াডৰ বিষয়াজনৰ নাম জয়ন্ত ক্ৰো ৰাজপথত ৰখাই থোৱা ট্ৰাকত খুন্দা মাৰিছিল মেক্সিমো বাহনখনে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে চাৰিজন কৈলো চিকিৎসালয়লৈ নিয়াৰ পথতে জয়ন্ত ক্ৰোৱে মৃত্যু খাবতিলে নিহত জয়ন্ত ক্ৰো কঠিয়াতলী উন্নয়ন খণ্ডৰ সহকাৰী অভিযন্তাৰ দায়িত্বত আছিল আৰু আহতসকলক নগাঁও মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে সামগ্ৰীৰ হাঁহচৰা বৰালি গাঁৱত এই শোকাবহ দুৰ্ঘটনা আহত লোককেইজন নিৰ্বাচনী কামত জড়িত হৈ আছিল উৰে নিশা কৰ্তব্য সমাপন কৰি ফ্লাইং স্কোৱাডৰ এই দলটো নগাঁৱলৈ উভতি অহাৰ পথতে দুৰ্ঘটনাত পতিত হয় বাহনখন এখন মেক্সিমো বাহন এতিয়াও চাৰিগৰাকীৰ অৱস্থা কিছু সংকটজনক ইফালে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰে ট্ৰাকসহ চালক হেণ্ডিমেনে উল্লেখযোগ্য যে দেওবাৰে একেটা স্থানতে সংঘটিত হৈছিলে আন এটা দুৰ্ঘটনা য'ত ১৮জনকৈ লোক ১৮জনকৈ শ্ৰমিক দুৰ্ঘটনাত পতিত হৈছিল সামগ্ৰীৰ ফ্লাইং স্কোৱাডৰ বাহন দুৰ্ঘটনাগ্ৰস্ত দুৰ্ঘটনাত মৃত্যু ঘটিছে ফ্লাইং স্কোৱাডৰ বিষয়াৰ মৃত ফ্লাইং স্কোৱাডৰ বিষয়াজনৰ নাম জয়ন্ত ক্ৰো কৰ্তব্য সমাপন কৰি তেওঁলোকে উভতি আছিল ৰাজপথত ৰখাই থোৱা এখন ট্ৰাকত খুন্দা মাৰিছিল মেক্সিমো বাহনখনে আৰু এতিয়া গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হৈ আছে আন চাৰিগৰাকীকৈ লোক চিকিৎসালয়লৈ নিয়াৰ পথতে অত্যন্ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা জয়ন্ত ক্ৰো বিষয়াগৰাকী তেওঁ নিহত হৈছে নিহত জয়ন্ত ক্ৰো তেওঁ কঠিয়াতলী উন্নয়ন খণ্ড সহকাৰী অভিযন্তা হিচাপে তেওঁ দায়িত্বত আছিল নিয়োজিত হৈ আছিল আৰু আহতসকলক নগাঁও মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে ট্ৰাক এখন ৰখাই থৈছিল তেওঁলোক ইলেকশ্যন ডিউটি দি আহে গভৰ্ণমেণ্ট চাৰ্ভিচ হয় তেওঁলোকে আহি পেলাই সম্ভৱ ড্ৰাইভাৰজনৰ টোপনি ঘটি নেকি হয় বেগত মাৰি দিলে কিহৰ মাৰি টেংকাৰখনত ইলেকশ্যন ডিউটি দি আহিছে হয় তাকে লগৰ লগত গুচিয়েই গ'লগৈ কোনো ধৰিবই নোৱাৰিলে কেইজন আছিলে গাড়ীখনত গাড়ীখনত তিনিজন ড্ৰাইভাৰ সৈতে চাৰিজন আছিলে গোটেইকেইজনে আহত গোটেইকেইজন আহত এজন ঢুকাইছে ন এতিয়া আৰক্ষী আহিছে নিৰ্বাচনী প্ৰচাৰত কংগ্ৰেছী বিধায়কে বিয়পাইছে সাম্প্ৰদায়িক বিষ বাষ্প নিৰ্বাচনৰ বতৰ চাৰিওফালে প্ৰচাৰ চলিছে কিন্তু তাৰ মাজতে কিছু এনেকুৱা মন্তব্য একাংশই কৰিছে যিয়ে কিন্তু সাম্প্ৰদায়িক যি সম্প্ৰীতি সেয়া কিন্তু এক বিনষ্ট কৰাৰ পৰিৱেশ যেন উদ্ভৱ হৈছে কংগ্ৰেছী বিধায়কৰ এইবাৰ সাম্প্ৰদায়িক বিষ বাষ্প বিয়পাৰ চেষ্টা বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ গৈ লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক ডাক্তৰ আছিফ নাজাৰে কৰিলে প্ৰৰোচনামূলক মন্তব্য সংখ্যালঘুক উচ্ছেদৰ পৰা আৰম্ভ কৰি কোৰাণ প্ৰসংগত ৰাজহুৱাকৈ সাম্প্ৰদায়িক মন্তব্য দি লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক আছিফ এতিয়া যেন বিভিন্নজনৰ ৰোষত পৰিছে লাহৰীঘাটত অনুষ্ঠিত হোৱা এখন নিৰ্বাচনী সভা তাত মিয়া ভোট প্ৰসংগত বিজেপিক তীব্ৰ সমালোচনা কৰিছিলে কংগ্ৰেছী বিধায়কজনে কিন্তু সমালোচনা কৰিবলৈ গৈ কোৰাণ সম্পৰ্কীয় কিছু গুৰুতৰ কথা ক'লে শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত বিজেপিয়ে তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে কেইবাখনো জিলাত বিজেপি যোগদান কৰিছে বহু শ শ সংখ্যালঘু ভোটাৰে বিজেপিৰ প্ৰতি সংখ্যালঘু ভোটাৰ আকৰ্ষিত হোৱাৰ এইখিনি সময়তে কংগ্ৰেছী বিধায়কজনৰ এই কিছু মন্তব্যই কিন্তু যেন বিষ বাষ্প বিয়পাইছে এইজন কংগ্ৰেছী বিধায়কে নিৰ্বাচনী সভাত কৰা সাম্প্ৰদায়িক মন্তব্যক লৈ এতিয়া গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি ৰমজান মাহত লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক ডাক্তৰ আছিফ নাজাৰে সাম্প্ৰদায়িক মন্তব্য কৰিছে ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া কি কৈছিল মন্তব্যকে আমি আপোনালোকলৈ আগবঢ়াম কিন্তু এই মুহূৰ্তত আমি এই গোটেই পৰিৱেশটোক লৈ আচলতে বিজেপি যথেষ্ট সুস্থাৰ হৈ পৰা পৰিলক্ষিত হৈছে বুলডোজাৰ চলাইছিলে সেই বুলডোজাৰ চলোৱাৰ পিছত তেখেতসকলে কেতিয়াও সেইবোৰ মানুহৰ কাণ্ডু শুনি পেলাই সেই মানুহবোৰক খবৰ লৈছিল নে
এজন মানুহৰ হত্যা হওঁতে তাৰ বুকুৰ ওপৰত ভূ উঠি পেলাই নাচিছিলে এই বিজেপিয়ে তেতিয়া সেইবোৰ প্ৰথমে এই ভূত খোজাৰ আগতে সেই মানুহজনৰ ওচৰত গৈ ক্ষমা খুজিছিলে যি বিজেপিয়ে আপোনাৰ আমাৰ মছজিদ আমাৰ উপাসনা স্থল মছজিদ মাদ্ৰাছা বুলডোজাৰ লগাই পেলাই পেলাই আছিলে তেতিয়া সেই মানুহে আহি পেলাই এতিয়া বিজেপি হৈ পেলাই ভূত খোজে যদি নমাজ পঢ়ি আছে আপোনালোকে তাহাবি পঢ়ি আছে তাৰপিছত নিজকে যদি মুছলিম বুলি কয় আজি এইবোৰ কাম কেতিয়াও কৰিবলে নাই কেতিয়াও নকৰে গতিকে এই কথা আমি চিন্তা কৰিব লাগিব এই পাঁচটা কোৱেশ্যন আপোনালোকে যদি বিজেপিৰ কোনো পাৰ্টি আহে প্ৰথমে আপোনালোকে সুধি ল'ব এয়া কিছু সাম্প্ৰদায়িক বিষয় বাষ্প বিয়পোৱাৰ চেষ্টা এইধৰণে কৰিলে আমি অৱশ্যে আপোনালোকক যি সম্পাদিত এই যিটো ভাষ্য ইয়াক সম্পাদিত ৰূপতহে দেখুৱাইছোঁ অসম্পাদিত ৰূপত আচলতে দেখুৱাব পৰা নাযাব এই ভাষ্য সম্পাদিত ৰূপত ইয়াত যিখিনি ভাষ্য আমি তাত দেখিছোঁ যথেষ্ট উগ্ৰ হৈ পৰা কিছু কথা ডাক্টৰ আছিফ নাজাৰে মন্তব্য কৰিছে কিন্তু এইখিনি কথা ক'বলৈ গৈয়ে কংগ্ৰেছী বিধায়কজনে বিয়পোৱাইছে কিন্তু সাম্প্ৰদায়িক বিষ বাষ্প বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ গৈ লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক ডাক্টৰ আছিফ নাজাৰে প্ৰৰোচনামূলক মন্তব্য কৰিছে সংখ্যালঘু লোকক উদ্দেশ্যি কিছু মন্তব্য কৰিছে ৰমজান মাহৰ কথা কৈছে মাদ্ৰাছাৰ প্ৰসংগ বুলডোজাৰ প্ৰসংগ উত্থাপন কৰি কোৰাণ প্ৰসংগ টানি আনি কেতবোৰ আচলতে বৰ বিতৰ্কিত মন্তব্য কৰিছে ডাক্টৰ আছিফ নাজাৰে কোৰাণ প্ৰসংগত ৰাজহুৱাকৈ সাম্প্ৰদায়িক মন্তব্য কৰিলে লাহৰীঘাটৰ কংগ্ৰেছী বিধায়কগৰাকীয়ে আৰু ইয়াৰ পিছতে স্বাভাৱিকতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে লাহৰীঘাটত অনুষ্ঠিত নিৰ্বাচনী সভাত মিয়া ভোট প্ৰসংগত বিজেপিক তীব্ৰ সমালোচনা কৰিবলৈ গৈ কিছু নকবলগীয়া কথা কৈ পালে বিধায়কজনে কংগ্ৰেছৰ শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত বিজেপিয়ে তীব্ৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু ইতিমধ্যে কেইবাখনো জিলাত বিজেপি যোগদানো কৰিছে বহু সংখ্যক ভালে সংখ্যক সংখ্যালঘু লোকে বিজেপিৰ প্ৰতি সংখ্যালঘু ভোটাৰ বা ভোটাৰৰ এই যি আকৃষ্ট হোৱাৰ যিটো ধাৰা তাৰ মাজতে কিছু সাম্প্ৰদায়িক মন্তব্য কৰিছে বিধায়কজনে কংগ্ৰেছী বিধায়কজনে নিৰ্বাচনী সভাত কৰা সাম্প্ৰদায়িক মন্তব্যক লৈ কিন্তু এতিয়া গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি বিজেপি বিশেষকৈ সোচৰ হৈ পৰিছে ৰমজান মাহত লাহৰীঘাটৰ কংগ্ৰেছী বিধায়ক ডাক্টৰ আছিফ নাজাৰৰ সাম্প্ৰদায়িক মন্তব্যক লৈ ৰাজ্যজুৰি এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া আৰু এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন আচলতে নিৰ্বাচনৰ এইখিনি বতৰত বিভিন্ন ধৰণে বিভিন্ন মন্তব্য দিয়ে এটা দলে আনটো দলক কটাক্ষ কৰে কিন্তু সেই কটাক্ষ কৰিবলৈ গৈ ক'ৰবাত সাম্প্ৰদায়িক যি সম্প্ৰীতি সেয়া বিঘ্নিত কৰা বিষ বাষ্প বিয়পোৱা এই ধৰণৰ ঘটনাবোৰ কিন্তু বৰ দুৰ্ভাগ্যজনক নিশ্চয়কৈ গীতাশ্ৰী দেখিব পোৱা গৈছে সুস্থ সমাজৰ কাৰণে এয়া বিপদজনক আৰু দেখিব পোৱা হয় বিশেষকৈ সংখ্যালঘু ধৰ্মীয় লোকসকলক একত্ৰিত কৰাৰ উদ্দেশ্যে এইসকল ৰাজনৈতিক নেতাই তেখেতসকলৰ নিজৰ ক্ষমতা অৰ্জন অৰ্থে নিজৰ ভোট বেংক সুৰক্ষিত কৰাৰ অৰ্থে সাম্প্ৰদায়িক এনেকুৱা ধৰণৰ বিষবাষ্প বিয়পায় পূৰ্বতেও আমি বহু এনেকুৱা ধৰণৰ নেতাৰ দেখিবলৈ পাইছিলোঁ তেখেতসকলৰ কাম কাজ দেখিবলৈ পাইছোঁ আৰু বিশেষভাৱে যদি চোৱা হয় নগাঁও সমষ্টিৰ অন্তৰ্গত লাহৰীঘাটৰ এই বিধানসভা সমষ্টিৰ বিধায়কগৰাকীৰ এই ধৰণৰ মন্তব্য কিছু বিশেষভাৱে এই সুস্থ সমাজৰ কাৰণে এয়া কেতিয়াও ইতিবাচক দিশ হ'ব নোৱাৰে এই দিশে নিশ্চিতভাৱে স্বাভাৱিকতে সমাজখনত এক নেতিবাচক যে প্ৰভাৱ পৰিব সেই কথা স্পষ্ট কিন্তু তাৰ সমান্তৰালভাৱে ক'ব পাৰি যে তেখেতৰ একমাত্ৰ নিজৰ ভোট বেংক সুৰক্ষিত কৰাৰ স্বাৰ্থতে এই ধৰণৰ মন্তব্য প্ৰকাশ কৰিছে সংখ্যালঘু লোকসকল শেহতীয়াভাৱে যদি চোৱা হয় তেতিয়াহ'লে লাহৰীঘাট সমষ্টিতে দেখিবলৈ পোৱা গৈছিলে বিজেপিৰ এখন সভাত যথেষ্ট সংখ্যক লোক উপস্থিত আছিলে সেই সময়ছোৱাতে দেখিবলৈ পোৱা গৈছিলে বিজেপিটো যোগদান কৰা দেখিবলৈ পোৱা গৈছিলে সংখ্যালঘু লোকসকল অৰ্থাৎ এইবাৰ নিৰ্বাচনৰ ক্ষেত্ৰত কিন্তু ভাৰতীয় জনতা পাৰ্টী বিশেষভাৱে তেখেতসকলে এই মুহূৰ্তত যিহেতু সংখ্যালঘু লোকে তেখেতসকলক ভোটদান দিব বুলি মন্তব্য প্ৰসাৰণ কৰি আহিছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যোগদান কাৰ্যসূচী সম্পন্ন হৈছে গতিকে তেনে অৱস্থাত সংখ্যালঘু অধ্যুষিত যিসমূহ স্থান বা যিসমূহ অঞ্চলৰ যিসকল বিধায়ক সেইসকল বিধায়ক এইবাৰ কিন্তু যথেষ্টভাৱে তেখেতসকল শংকিত হৈছে যিখিনি পূৰ্বতে সুৰক্ষিত ভোট বেংক আছিলে তেখেতসকলৰ সেই ভোটৰ এইবাৰ বিভাজন হ'ব নেকি এই দিশটোক লৈ উদ্বিগ্ন হৈ এইসকল নেতাই এতিয়া
দুশ্চিন্তাত ভুগিছে আৰু সেইসকল নেতাই এতিয়া সময়ে সময়ে দেখিবলৈ পোৱা গৈছে নিৰ্বাচনী এই সভা সমিতিসমূহত তেখেতসকলে বিশেষভাৱে সংখ্যালঘু ভোটাৰসকলক যাতে ধৰি ৰাখিব পাৰে তাৰ উদ্দেশ্যে তেখেতসকলে এই ধৰণৰ মন্তব্য প্ৰকাশ কৰিছে। গতিকে আসিফ নাজাৰৰ মন্তব্যত স্পষ্টভাৱে প্ৰকাশ হৈছে সংখ্যালঘু লোকৰ কথাখিনি প্ৰকাশ হৈছে, সমান্তৰালভাৱে বুলডোজাৰ চলোৱা বিজেপি চৰকাৰৰ পৰা আঁতৰত থকাৰ কথা কোৱা হৈছে। আমি অসম্পাদিত ৰূপত যিখিনি ভাষ্য সেইখিনি সম্পাদিত ৰূপত আমি দেখুৱাইছো, কিয়নো এনেকুৱা কিছু মন্তব্য যথেষ্ট আচলতে বিষবাস্প বিয়পোৱা কিছু মন্তব্য যি আচলতে সম্পাদনা নকৰাকৈ তেনেকুৱা ধৰণৰ ভাষ্য আচলতে দেখুৱাব নোৱাৰি, কিন্তু তাৰ মাজতো যিখিনি ভাষ্য আমি দেখুৱাবলৈ সক্ষম হৈছো তাত কিন্তু দেখা গৈছে যে কিছু খুব উগ্ৰ মন্তব্য কৰিছে। এতিয়া প্ৰশ্ন হৈছে, এতিয়া প্ৰসংগ হৈছে যে গ্ৰেপ্তাৰ হ'ব পাৰে নেকি ডক্টৰ আসিফ নাজাৰ। যিকোনো মুহূৰ্তত হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে ডক্টৰ আসিফ নাজাৰ, কংগ্ৰেছী বিধায়কজন। কংগ্ৰেছী বিধায়কজনে লাহৰী ঘাটত মন্তব্য কৰিবলৈ গৈ ইছলাম ধৰ্মীয় বা সংখ্যালঘু লোকসকলক আকৃষ্ট কৰিবলৈ গৈ কিছু ৰমজান মাহৰ কথা কৈ কিছু সাম্প্ৰদায়িক বিষবাস্প বিয়পাৰ ঘটনা কোৰাণৰ প্ৰসংগ টানি আনি কিছু মন্তব্য কৰাৰ পিছতে স্বাভাৱিকতে এই প্ৰশ্ন উত্থাপন হৈছে যে এতিয়া হয়তো যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে লাহৰী ঘাটৰ কংগ্ৰেছী বিধায়ক ডক্টৰ আসিফ নাজাৰ। আসিফ নাজাৰৰ বিৰুদ্ধে লাহৰী ঘাটত দাখিল কৰা হৈছে ইতিমধ্যে এজাহাৰ আৰু কংগ্ৰেছী বিধায়ক আসিফক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য দিছে বিধানসভাৰ উপাধ্যক্ষ ডাক্তৰ নুমল মমিনে। আসিফ নাজাৰৰ মন্তব্যক ভিত্তিহীন আখ্যা দি প্ৰৰোচনামূলক সাম্প্ৰদায়িক মন্তব্য নকৰিবলৈকে সকীয়াই নি দিছে ডাক্তৰ নুমল মমিনে। লগতে বিজেপিৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগৰ প্ৰমাণ দিবলৈ প্ৰত্যাহ্বান জনাইছে বিধানসভাৰ উপাধ্যক্ষগৰাকীয়ে। নিৰ্বাচনী সভাত সাম্প্ৰদায়িক মন্তব্য দিয়াৰ বাবে আসিফৰ বিৰুদ্ধে জাঙোৰ খাই উঠিছে লাহৰী ঘাটৰ বিজেপিৰ লগতে সংখ্যালঘু ৰাইজ লাহৰী ঘাটৰ। ইপিনে গ্ৰেপ্তাৰৰ দিশে চতুৰ্থগৰাকী বিৰোধী বিধায়ক, কিন্তু এতিয়া চাবলৈ গ'লে যদি আসিফ নাজাৰ গ্ৰেপ্তাৰ হয়, ইতিমধ্যে গোচৰ ৰুজু হৈছে, তেনেহলে চতুৰ্থগৰাকী বিৰোধীৰ বিধায়ক গ্ৰেপ্তাৰ হবলৈ গৈ আছে আমিনুল ইছলাম, শ্বেৰমান আলী, আফতাবুদ্দিন মোল্লাৰ পিছত এতিয়া গ্ৰেপ্তাৰ হব পাৰে কংগ্ৰেছৰ লাহৰী ঘাটৰ বিধায়ক ডক্টৰ আসিফ নাজাৰ। আজি লোকেল এমএলএ আজি কেইদিনমান আগতে এটা খুব মাৰাত্মক কথা কৈছিল, আজি আমি ভিডিঅ'টো পাইছোঁ, ইয়াৰ ওপৰত বিশিষ্ট ব্যৱস্থা লোৱাৰ কাৰণে আমি ব্যৱস্থা হাতত ল'ম, কেনেকুৱা ধৰণৰ কথা। আজি মুছলমান সমাজৰ ভোট পাবলৈ কাৰণে মিছা কথা বিজেপিক এটা বদনাম কৰে, তেওঁক প্ৰমাণ দিয়ক, আমিতো কেছ ফাইল কৰোঁ। মই আজিয়ে ভিডিঅ'টো গম পাইছোঁ, আমি এতিয়া এডভকেটৰ লগত কথা পাতি আছোঁ, তেখেতৰ এইটো কোনটো ছেকশ্যনত দি পেলাই আমি কেছ দিব পাৰে, তেওঁতো এৰেষ্ট হ'ব মিছা কথা, প্ৰমাণ দিয়ক। মিছা কথা এটা বিজেপিৰ এগেইনষ্টত কেনেকৈ ক'ব পাৰে, প্ৰমাণ দিয়ক, প্ৰমাণ দিয়ক। যদি আমি তেনেকৈ কাম কৰিছোঁ বুলি ক'লে মই বিজেপিও এৰিম, ৰাজনীতিও এৰিম, কিন্তু তেনেকুৱা ধৰণৰ কথা ক'ব নাপায়, মুছলমান সমাজক অন্যায় কৰিব নাপায়, অপমান কৰিব নাপায়, হয়নে নহয়? জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আমাৰ সৈতে আছে। বলেন, ইতিমধ্যে আপুনি ডক্টৰ নুমল মমিনৰ ভাষ্য শুনিছে, বিজেপি খুব হুঁচাৰ হৈ পৰিছে আৰু ইতিমধ্যে ডক্টৰ আসিফ নাজাৰৰ বিৰুদ্ধে যিহেতু এজাহাৰ দিয়া হৈছে লাহৰী ঘাটত, যিকোনো মুহূৰ্ততে হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে ডক্টৰ আসিফ নাজাৰ এই ধৰণৰ মন্তব্য কৰাৰ বাবে। নিশ্চয়কৈ, ইয়াৰ পূৰ্বেও যিহেতুকে তিনিগৰাকী বিধায়কক ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে, গতিকে তেনে অৱস্থাত আসিফ নাজাৰৰ যে গ্ৰেপ্তাৰ হোৱাৰ বাট মুকলি আছে এই মূৰত, সেই কথা নিশ্চিত। কাৰণ সাম্প্ৰদায়িক বিষবাস্প বিয়পাই সমাজখন ভাগ ভাগ কৰাৰ যি আচলতে মন, সেই মন মেলা এইসকল বিধায়কক যদি অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে ভৱিষ্যত দিনত তেখেতসকলে মাথোন ৰাজনৈতিকভাৱে মুনাফা লভাৰ অৰ্থৰে তেখেতসকলে এই ধৰণৰ মন্তব্য নহয়, সমাজখন দ্বিখণ্ডিত কৰাৰ ক্ষেত্ৰত যে এইসকলে বিশেষভাৱে ভূমিকা গ্ৰহণ কৰে সেই কথা স্পষ্ট। যিখিনি কথা ৰাজহুৱা সভাযোগেই তেখেতসকলে প্ৰকাশ কৰিব পাৰে, সেইখিনি কথাৰ বাহিৰত তেখেতসকলে নিজাববীয়াকৈ কি কি কথাসমূহ ক'ব পাৰে তাৰ কিন্তু সেয়া আচলতে এই মূৰত ভাবিব নোৱাৰি। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে এইসকল বিধায়কে দেখিবলৈ পোৱা গৈছে এই ধৰণৰ ৰাজহুৱা সভাত নিজৰ ক্ষমতা অৰ্জনৰ অৰ্থেই মাথোন দেখিবলৈ পোৱা গৈছে, এটা দলে আনটো দলক সমালোচনা কৰিছে আৰু সমালোচনা কৰিবলৈ যোৱা অৱস্থাতে বিশেষভাৱে দেখিবলৈ পোৱা গৈছে যে তেখেতসকলে বিষবাস্প, সাম্প্ৰদায়িক বিষবাস্প বিয়পাইছে, ধৰ্মীয় উন্মাদনাৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰা হৈছে, এটা এটা শ্ৰেণীক তেখেতসকলে একগোট কৰাৰ চেষ্টা চলোৱা হৈছে আৰু বিপৰীতে দেখিবলৈ পোৱা গৈছে বিপৰীত গোটটোক যাতে তেখেতসকলে বাধা প্ৰদান কৰিব পাৰে তাৰ বিভিন্ন কাৰণে তেখেতসকলে এই ধৰণৰ মন্তব্য প্ৰসাৰ কৰিছে। গতিকে আসিফ নাজাৰৰ এই মন্তব্যৰ পিছতে এতিয়া লাহৰী ঘাট আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব পৰা লক্ষণীয়। কাৰণ এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে সংখ্যালঘু অঞ্চলত ক্ৰমাৎ আকৃষ্ট হৈছে বিজেপিৰ প্ৰতি জনতা আৰু সেই অৱস্থাতে বিশেষভাৱে শংকিত হৈ পৰিছে এইসকল
সংখ্যালঘু বিধায়ক আৰু তেখেতসকলে যি কাৰণতে নহওক কিয় তেখেতসকলে এই ধৰণৰ কিছু মন্তব্য কিছু বাক্যবাণ প্ৰকাশ কৰি তেখেতসকলে সেই সকল লোকক একগোট হৈ কৰি ৰাখিবলৈ চেষ্টা কৰে, কিন্তু ইয়াৰ বিপৰীতে এতিয়া লাহৰিঘাট আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে ভৱিষ্যত দিনত সেয়া হ'ব লক্ষণীয়। কিন্তু এক প্ৰকাৰ যেন গ্ৰেপ্তাৰৰ দিশে যেন আগবাঢ়িছে বা গ্ৰেপ্তাৰ হ'ব পাৰে যিকোনো মুহূৰ্তত, সেই এটা কথা যেন ইতিমধ্যে স্পষ্ট হৈ পৰিছে। কিয়নো বলেন বিজেপি ডাক্তৰ নুমল মমিনে যি ভাষ্য দিছে যে এডভকেটৰ সৈতে কথা পতা হৈছে, অধিবক্তাৰ সৈতে কথা পতা হৈছে, ভিডিঅ'টো পাইছে আৰু প্ৰমাণ কৰিবলৈ প্ৰত্যাহ্বান দিছে, বিজেপিৰ বিৰুদ্ধে যি অভিযোগ আনিছে, কোৰাণ প্ৰসংগ টানি আনিছে, প্ৰত্যাহ্বান দিছে যে সেয়া প্ৰমাণ কৰক আৰু নহ'লে আচলতে আইনী ব্যৱস্থা লোৱাৰ এক প্ৰকাৰ স্পষ্টকৈ হুংকাৰ দিছে বিজেপি। নিশ্চয়কৈ ইয়াৰ পূৰ্বে সেই আপুনি উল্লেখ কৰাৰ ধৰণে সেইসকল বিধায়কে এই ধৰণৰ ধৰ্মীয় উন্মাদনা এটা সৃষ্টি কৰিবলৈ চেষ্টা কৰে, সংখ্যালঘু অঞ্চলত নিজৰ অস্তিত্ব জাহিৰ কৰি ৰাখিবলৈ তেখেতসকলে এই ধৰণৰ সাম্প্ৰদায়িক বিক্ষোভস্প প্ৰয়াস তেখেতসকলে বাতাৱৰণ সৃষ্টি কৰে। আৰু একেধৰণে দেখিবলৈ পোৱা গৈছে আছিফ নাজাৰৰ ক্ষেত্ৰত বাথুন নিৰ্বাচনী এই সভাত জয় হোৱাৰ কাৰণে নগাঁও সমষ্টিৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ জয় হোৱাৰ কাৰণে সমষ্টিটোৰ পৰা যাতে অধিক সংখ্যক ভোট দিব পাৰে, সংখ্যালঘু জনতাক যাতে ভোট কোনো কাৰণত বিভাজন নহয়, সেই উদ্দেশ্যে সেই ধৰ্মাৱলম্বী লোকগৰাকীয়ে তেখেতসকলে এই ধৰণৰ বিশেষ মন্তব্য প্ৰসন কৰিছে আৰু যাতে সকলোৰে ভোট তেখেতৰ নিজৰ পচন্দৰ প্ৰাৰ্থীগৰাকীৰ সপক্ষে পৰে তাৰ কাৰণে তেখেতসকলে এই ধৰণৰ মন্তব্য প্ৰকাশ কৰিছে। গতিকে স্বাভাৱিকতে এই মন্তব্যৰ পিছতে এতিয়া অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনে যি ইতিমধ্যে গোচৰ ৰুজু কৰিছে সেই গোচৰৰ ভিত্তিত হয়তো গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আফতাবুদ্দিন মোল্লাৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছিলে তেখেতেও এনেকুৱা ধৰণৰ মন্তব্য আছিলে, বিক্ষোভস্প তৈয়াৰ কৰিছিলে, সমাজত বিশৃংখল বা সমাজখন ভাগ ভাগ কৰাৰ চেষ্টা চলাই মন্তব্য প্ৰসাৰণ কৰিছে আৰু তাৰ পিছতো গ্ৰেপ্তাৰ হোৱা দেখিবলৈ পোৱা গৈছিলে। আৰু তাৰ পিছত এইবাৰ আছিফ নাজাৰৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। অত্যন্ত দুৰ্ভাগ্যজনক আচলতে বলেন চাবলৈ গ'লে এই ধৰণৰ মন্তব্য সেয়া যিগৰাকী ব্যক্তিয়ে নকৰক কিয়। আৰু এতিয়া বিশেষকৈ দেখা গৈছে যে বিৰোধীৰ এইসকল বিধায়ক আটাইকেইগৰাকীৰ বিৰুদ্ধে কিন্তু একেধৰণৰ অভিযোগ যে তেওঁলোকে এনেকুৱা ধৰণৰ কিছু মন্তব্য কৰিছে বিৰোধীৰ এইসকল বিধায়কে আৰু তাৰপিছত তেওঁলোকে আইনৰ ওখত পৰিবলগীয়া হৈছে। আৰু একেবাৰে শেহতীয়াকৈ তালিকাখনত সংযোগ হৈছে লাহৰিঘাটৰ কংগ্ৰেছৰ বিধায়কগৰাকী। প্ৰয়োজনীয়তা ক'ত আহি পৰে আচলতে এনেকুৱা ধৰণৰ নিৰ্বাচনৰ সন্মুখত সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ মন্তব্যবোৰ দিয়াৰ বাবে? অত্যন্ত দুৰ্ভাগ্যজনক, অত্যন্ত দুখজনক যে এনেকুৱা ধৰণৰ মন্তব্য কৰা হৈছে, বিশেষকৈ কিছু উদ্দেশ্য যে আগত ৰাখি যাতে সংখ্যালঘু ভোটাৰসকলক নিজৰ পক্ষত ৰাখিব পৰা যায়, এক প্ৰকাৰ চাবলৈ গ'লে ভোটৰ স্বাৰ্থত ভোটৰ লালসাত যেন এই ধৰণৰ মন্তব্য কৰিছে। এইটো কথা স্পষ্ট গীতাশ্ৰী যে ভোটৰ লালসাতেই আচলতে তেখেতসকলে এই ধৰণৰ সময়ে সময়ে মন্তব্য পোষণ কৰি আহে আৰু সংখ্যালঘু লোকসকলক একগোট কৰি ৰখাৰ তেখেতসকলে চেষ্টা চলায়। আৰু যিহেতুকে দেখিবলৈ পোৱা গৈছে শেহতীয়া সময়ছোৱাত বিজেপি চৰকাৰখনৰ অধীনত দেখিব পোৱা গৈছে যে সংখ্যালঘু ৰাইজেও কিন্তু বিভিন্ন ধৰণৰ হিতাধিকাৰী আঁচনিৰ পৰা তেখেতসকলে বঞ্চিত হোৱা নাই, বিপৰীতে দেখিবলৈ পোৱা গৈছে সেইসমূহ সা সুবিধা লাভ কৰিছে বিজেপি চৰকাৰৰ দিনত। গতিকে বিশেষভাৱে মহিলাসকলে দেখিব পোৱা গৈছে তেখেতসকলে যিধৰণৰ পকেটত ধন আহি আছে বা চৰকাৰী যিখিনি সা সুবিধা লাভ কৰি আহিছে তেনে অৱস্থাতে দেখিবলৈ পোৱা গৈছে। আমি বৰপেটাতে কিছুদিন পূৰ্বে দেখিবলৈ পাইছিলোঁ যে এখন সভাত সেইসকল মহিলাই সম্পূৰ্ণভাৱে তেখেতসকলে মিত্ৰজোঁটক সমৰ্থন দিয়া দেখিবলৈ পোৱা গৈছিলে। গতিকে এনেকুৱা ধৰণৰ স্থানসমূহত এতিয়া দেখিবলৈ পোৱা গৈছে যে তেনে এক এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু এই পৰিৱেশক লৈ স্বাভাৱিকতে শংকিত হৈ পৰিছে সংখ্যালঘু বিধায়কসকল। সংখ্যালঘু বিধায়কে তেখেতসকলৰ ভোটসমূহ যি পকেট ভোট আছিলে পূৰ্বৰে পৰা সেই পকেট ভোটসমূহ ভাগ হোৱাৰ তেখেতসকলে সংকাপ প্ৰকাশ কৰিছে আৰু সেইধৰণে তেখেতসকলে যাতে ধৰ্মীয় উন্মাদনা সৃষ্টি কৰি কোৰাণৰ কথা উল্লেখ কৰি কোৰাণৰ বাণীৰ কথা উল্লেখ কৰি বা তেখেতসকলৰ বুলডোজাৰ চলাই সংখ্যালঘুক জনতাক বিজেপিয়ে বিভিন্ন সময়ত অত্যাচাৰ কৰাৰ যি কথা সেই কথাসমূহ তেখেতসকলে পুনৰবাৰ এনেকুৱা ধৰণৰ মন্তব্য ৰাজহুৱা সভাত তেখেতসকলে প্ৰকাশ কৰিব বিচাৰি বা এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক কিছুমান মন্তব্য পোষণ কৰি তেখেতসকলে যাতে সেই সংখ্যালঘু লোকসকলে যাতে একত্ৰিত হয়, তেখেতসকলে যি বিজেপিলৈকে মন মেলিছে বা অন্য দললৈকে তেখেতসকলে মন মেলিছে সেই মন মেলা সেইসকল সংখ্যালঘু ভোটাৰে যাতে কোনো কাৰণতে তেখেতসকলে নিজৰ মাজতে সীমাবদ্ধ হৈ থাকে বা পূৰ্বতে সমৰ্থন দি থকা দলটোতে সমৰ্থন দি থাকে তাৰ বাবেহে আচলতে এইসকল ৰাজনৈতিক নেতাই তেখেতসকলে নিজৰ মুনাফাৰ খাতিৰত সমাজখনত এটা বিষবাস্প বিয়পাৰ দিশে তেখেতসকলে আগবাঢ়িছে আৰু সেই ধৰণে তেখেতসকলে মন্তব্য প্ৰসাৰণ কৰিছে। গতিকে সমাজখনৰ কাৰণে জাতিটোৰ বাবে এয়া অতিকৈ দুৰ্ভাগ্যজনক, কাৰণ সমাজখন ভাগ ভাগ কৰে এইসকল ৰাজনৈতিক নেতা, এইসকল ৰাজনৈতিক নেতাৰ এনেকুৱা ধৰণৰ বিষবাস্পই বিশেষভাৱে সমাজখন অস্থিৰ কৰিবলৈ চেষ্টা চলায়। গতিকে নিৰ্বাচনৰ বতৰত পুনৰবাৰ সুযোগ গ্ৰহণ কৰিব বিচাৰিছে এইসকল একাংশ নেতাই। গতিকে এইসকল নেতাৰ বিৰুদ্ধে এতিয়া আৰক্ষীয়ে কি ব্যৱস্থা লয় লক্ষণ, কিন্তু বিজেপি আচলতে কংগ্ৰেছৰ এগৰাকী বিধায়কৰ বিৰুদ্ধে যথেষ্ট সৰব হৈ পৰা পৰিলক্ষিত হৈছে। এতিয়া প্ৰসংগ যে কিহৰ বাবে এজনৰ পিছত এজনকৈ বিৰোধীৰ বিধায়কসকলে এই সাম্প্ৰদায়িক বিষবাস্প বিয়পাৰ মন্তব্য কৰিছে, গ্ৰেপ্তাৰ হ'ব নেকি ডক্টৰ আছিফ নাজাৰ
আমাৰ স্বাভাৱিকতে এই ধৰণৰ প্ৰশ্ন কিছু আছে। পলায়ন বিদায় লৈছে এই মুহূৰ্তত ধন্যবাদ। কিন্তু ডক্টৰ আসিফ নাজাৰৰ লাহৰিঘাটৰ কংগ্ৰেছী বিধায়ক গৰাকীৰ মন্তব্যক লৈ কিন্তু এতিয়া ৰাজনৈতিক মহলত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, তোলপাৰ লাগিছে। ইফালে ট্ৰিপল মাৰ্ডাৰে জোকাৰিছে কৰিমগঞ্জ। চাঞ্চল্যকৰ ট্ৰিপল মাৰ্ডাৰ কৰিমগঞ্জত ব্যাপক চাঞ্চল্য, কিয়নো তিনি কণমানি সন্তানক দাৰে খপিয়াই হত্যা কৰিছে পাষাণ মাতৃয়ে। পাষাণ মহিলাগৰাকীৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সাত বছৰীয়া তেওঁৰ ভগ্নী। আৰু এই তিনিটি সন্তানক হত্যা কৰি নিজেও চৰমপন্থা জীৱনৰ বাছি ল'বলৈ চেষ্টা কৰিলে ঘাতক মাতৃয়ে। ৰামকৃষ্ণনগৰৰ ডলুংগাংগত সংঘটিত হৈছে এই ঘটনাটো, নৃশংস হত্যাকাণ্ড। নিজৰ তিনিটি কণমানি সন্তানক এই ধৰণে মহিলাগৰাকীয়ে, পাষাণ মাতৃয়ে হত্যা কৰিছে। নগাঁৱৰ ৰাইজ গোটেই অঞ্চলটোত আচলতে ৰাইজে আক্ৰমণৰ এই ভয়ংকৰ দৃশ্য প্ৰত্যক্ষ কৰাত হোৱা ধোৱা লাগিছিল গোটেই অঞ্চলটোত। ঘটনাস্থলীত উপস্থিত হৈছে ৰাইজ। ৰাইজে বিচনাত প্ৰত্যক্ষ কৰিছে তিনি কণমানিৰ ৰক্তাক্ত মৃতদেহ। সংকটজনক অৱস্থাত উদ্ধাৰ কৰিছে সাত বছৰীয়া শ্বাৰ্মিন বেগমক, যিগৰাকী হৈছে মহিলাগৰাকীৰ ভগ্নী। ইপিনে মহিলাগৰাকীও নৃশংস এই ঘটনা সংঘটিত কৰি তেওঁ বাছি লৈছিল চৰম সিদ্ধান্ত। গুৰুতৰভাৱে আহত হৈছে শ্বাৰ্মিন, লগতে ঘাতক মহিলাগৰাকীক যিহেতু কিছু সংকটজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে, ৰাইজে প্ৰেৰণ কৰে হাস্পতাললৈ। সম্প্ৰতি ভগ্নীসহ শিলচৰ মেডিকেল কলেজ হাস্পতালত চিকিৎসাধীন হৈ আছে ঘাতক মহিলাগৰাকী। আমি আর বুঝতে পারছি না কেতো তাই কী হয়েছে, আমি আর কিছু বুঝতে পারছি না। মানুষে খবর কইছে তখন গেছি গিয়া পাইছি। বাচ্চাটার বাবা তুমি? বাবা, আমি বাবা। সকালে খবর দিছে? সকালে বাইরেছি, সাড়ে সাতটা থেকে আটটা হলো ওরকম। গরো ঠিকঠাক আসলে, আমি সকালে আমার বাচ্চা ছেলে যেটা ওটারে আমার বাইকও গরো তো সকালে ঘুম থেকে উঠছি, উঠি বালা সব খুশি আছে, ঠিক আছে, বাচ্চা তার মাতামাতি হয়েছে, গল্প হয়েছে, সব কিছু ঠিক আছে। তখন কিছু একটু পরে মানে গুরো মাংস হয়েছেন যেন পূর্ব সাইডে আমার একটা রুম আছে, ও রুমের সাইডো সাইডে দরজা লাগায় ভিতরে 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 দরজা লাগাই লাগলি, বাইরে থাকি না, ভিতরে আমার দরজাটা লাগাইল। তখন মাংস কইছেন যে ভিতরে আমার ওয়াইফ বুঝা গেছে, কিছু মাংস চাইছেন ফাঁকাই দিয়ে ফাঁকিয়ে দেখিয়া কইছেন না ভিতরে আছে। ও তো শেষ পরে গিয়ে আমি গিয়ে চাই সে দেখছি মানে ভিতরে মানুষ আছে, চাইরো বাজু লোক ঘর বাদে কিরকম বাহরিয়া আনছেন এটা আর কই। খবর ধর আমি অব্যাহত রাখিম, সময়খিনিতে এটা বিরতির।